নমস্কাৰ সকল, স্বাগতম জানাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। আজি নতুন বছৰত আন এটা ভিডিঅ' আপোনালোকৰ ওচৰলৈ আহিছোঁ। এইটো দেখিয়ে চাগে আপোনালোকে, মই দেখুৱাই দিছোঁ ভালকৈ। এইটোক আমি চোলা বুলি কওঁ। হাজবেণ্ডে লৈ আহিছিলে, ঠাণ্ডা দিন যিহেতু আৰম্ভ হৈয়ে গৈছে, গতিকে ভাবিছোঁ ইয়াতে জুইও পাম আৰু এইটো দেখি পেলাই আইডিয়াও হৈছে যে তাতে বনাই খাব পৰা যাব। যি হওক, যিটো হয় আপোনালোকে দেখুৱাম, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু ইয়াতে দাদাই কয়লা দি দিছে, মানে কেনেকৈ ইউজ কৰে আমি যিহেতু ভালদৰে নাজানো, গতিকে দাদাই সম্পূৰ্ণকৈ আমাক বঢ়িয়াকৈ দেখাই দি আছে। গৰম গৰম দালি কয়লা, কাঠ কয়লা। দৰ্শকসকল, সকলোৱে বহি থাকোঁতে আমি দালিখন ইয়াতে বহাই দিছিলোঁ আৰু ইতিমধ্যে প্ৰায় উতলিছেই। আৰু ৰাইজে মিলি পেলাই ক'লে যে ইয়াতে আজি আমি চব্জিখনো বনাম। সেই গতিকে বৌ গোটেইখিনি যোগাৰ লৈ আহিলে আৰু দাদা, বৌ, আমি সকলোখিনি মিলি পেলাই আৰম্ভ কৰিয়ে দিলোঁ যোগাৰ পাতি কৰা। এতিয়া আমাৰ দালিও হ'ব, চব্জি হ'ব, গতিকে সকলোখিনি এসাঁজ আকৌ খাম বুলি ভাবিছোঁ 31st নিচিনাকৈ। গতিকে ভিডিঅ'টি আপোনালোকে সেইকাৰণে চাই থাকিব আৰু কমেণ্টত জনাব কেনেকুৱা পায় আপোনালোকে আমাৰ ভিডিঅ'বোৰ চাই পেলাই। দৰ্শকসকল, দেখিছে আপোনালোকে চব্জিখন প্ৰায় সিজি আহিছে আৰু এই চব্জিখনত আমি দিছিলোঁ ওলকবি, তাৰপৰা বান্ধাকবি, আলু, মটৰ, মূলা, বেঙেনা এনেকৈ, আৰু লগতে বিস্তাৰ নহৰু যিহেতু ৰঙালাও দিয়া গৈছে। আৰু মছলা হিচাপে ব্যৱহাৰ কৰিছিলোঁ নিমখ আৰু হালধি, এইখিনি বস্তুৱেই দিছিলোঁ।
ৰেকু দিয়া নাছিলোঁ, পানী ব্যৱহাৰ কৰা নাই ইয়াতে। আমি এনেকৈ জুই যিহেতু কয়লা হয়, কয়লাটো মানে এটা ভাপ গৰম হৈ থাকেতো গোটেই চাৰিওফাল, গতিকে তাক পানী নিদিলেও সি ধুনীয়াকৈ সিজি থাকে, খাবলৈ খুব সোৱাদ হয়। আৰু এনেদৰে আমাৰ চব্জিখনো প্ৰায় হৈয়ে গ'ল, আৰু অলপমান বাকী আছে, সেইখিনি হৈ গ'লে আমি আমাৰ ৰাতিৰ যিটো ডিনাৰ আছিলে সেইটো আমি খাবলৈ ষ্টাৰ্ট কৰিব পাৰিমেই। আৰু লগতে আছিল মাংস অলপ, সেইখিনিও গৰম কৰা হৈছিলে। গতিকে দৰ্শকসকল, আজিৰ কাৰণে এইখিনিতে এৰিলোঁ। আমি ভাতসাজ খাবলৈ লৈছোঁ, পুনৰবাৰ লগ পাম আন এটা ভিডিঅ'ৰ সৈতে। মই পম্পা শৰ্মা, নমস্কাৰ।